নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, সকলোকে আমাৰ গেব এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছোঁ। তোমালোকৰ SSLCৰ 9 মাৰ্চ তাৰিখে হ'বলগীয়া সমাজ বিজ্ঞান বিষয়ৰ ভূগোল খণ্ড কেনেদৰে পঢ়িব লাগিব আৰু কোনসমূহ প্ৰশ্ন বেছিকৈ সঘনাই আহে এই বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষৰলৈকে চাই যাবা। আজিৰ ভিডিঅ'টোত তোমালোকৰ বাবে লৈ আহিছোঁ সঘনাই আহি থকা 3, 4 আৰু 5 নম্বৰীয়া প্ৰশ্নসমূহ। এই প্ৰশ্নসমূহ হৈছে, ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে, সম্পদ সংৰক্ষণ বুলিলে কি বুজা? সম্পদ সংৰক্ষণৰ 2টা পদ্ধতি উল্লেখ কৰা। এনেকুৱা ধৰণৰ কুৱেশ্যনসমূহ 4 মাৰ্কছৰ আহে। নেক্সট কুৱেশ্যনটো হৈছে, সম্পদ শ্ৰেণী বিভাজনৰ ওপৰত এটি টোকা লিখা। নেক্সটটো হৈছে, অসমৰ খনিজ সম্পদৰ বিষয়ে চমুকৈ বৰ্ণনা কৰা। নেক্সট কুৱেশ্যনটো হৈছে, পৃথিৱীত মহাসাগৰ আৰু মহাদেশসমূহৰ বিতৰণ সম্পৰ্কে চমুকৈ লিখা। নেক্সট কুৱেশ্যনটো হৈছে, মহাদেশীয় বিস্থাপন সূত্ৰ চমুকৈ বৰ্ণনা কৰা। এই কুৱেশ্যনটো অতি ইম্পৰ্টেণ্ট হয়। এই কুৱেশ্যনটো তোমালোকৰ 2021 আৰু 2018 SSLC এক্সামত আহি গৈছে। নেক্সট কুৱেশ্যনটো হৈছে, অসমত উদ্যোগিক অনগ্ৰহৰতাৰ কাৰকবোৰ আলোচনা কৰা। নেক্সট কুৱেশ্যনটো হৈছে, অসমৰ কৃষিভিত্তিক উদ্যোগ বিকাশৰ সম্ভাৱনা সম্পৰ্কে আলোচনা কৰা। নেক্সটটো হৈছে, অসমৰ এখন নক্সা মানচিত্ৰ আঁকা আৰু তাত তলত দিয়াবোৰৰ যিকোনো 2টা নামসহ বহুওৱা। ইয়াত দিছে ৰাজ্যৰ ৰাজধানী অৰ্থাৎ দিছপুৰ, ৰেচম নগৰ, ভাৰতৰ প্ৰথম তেল শোধনাগাৰ। ইয়াত তোমালোকে ডিগবৈ বহাব লাগিব। নেক্সট কুৱেশ্যনটো হৈছে, অসমৰ জনসংখ্যা বৃদ্ধিৰ কাৰণবোৰ চমুকৈ বিশ্লেষণ কৰা। এনেকুৱা ধৰণৰ কুৱেশ্যনত তোমালোকে এনচাৰ লিখিব লাগিব, অসমৰ জনসংখ্যা বৃদ্ধিৰ কাৰণবোৰ হ'ল, এনেদৰে দি পইণ্ট ৱাইজত লিখিবা। তেতিয়াহে তোমালোকে সম্পূৰ্ণ নম্বৰ লাভ কৰিব পাৰিবা। নেক্সট কুৱেশ্যনটো হৈছে, অসমৰ পৰিবহণ ব্যৱস্থাৰ উন্নয়নৰ অন্তৰায় হিচাপে দেখা দিয়া প্ৰধান কাৰণবোৰ উল্লেখ কৰা। নেক্সট কুৱেশ্যনটো হৈছে, সম্পদ সংৰক্ষণ বুলিলে কি বুজায়? ইয়াৰ প্ৰয়োজনীয়তা আলোচনা কৰা। নেক্সট কুৱেশ্যনটো হৈছে, অসমৰ এখন নক্সা মানচিত্ৰ আঁকা আৰু তাত তলত দিয়াসমূহ নাম সহকাৰে বহুওৱা। ইয়াৰ অপশ্যনকেইটা দিছে, এটা তেল শোধনাগাৰ আৰু ৰপ্তানি বৃদ্ধি উদ্যোগিক পাৰ্ক। এইকেইটা মানচিত্ৰখনত বহাবলৈ কৈছে। নেক্সট কুৱেশ্যনটো হৈছে, উত্তৰ আমেৰিকা মহাদেশৰ প্ৰাকৃতিক বৈশিষ্ট্যসমূহ চমুকৈ আলোচনা কৰা। নেক্সটটো হৈছে, পৃথিৱীৰ স্থলভাগৰ উপৰিভাগত থকা ভূ অৱয়ৱসমূহৰ বিষয়ে চমুকৈ লিখা। নেক্সট কুৱেশ্যনটো হৈছে, অসমৰ প্ৰাকৃতিক সম্পদৰ অৱক্ষয়ৰ কাৰণবোৰ বৰ্ণনা কৰা। নেক্সটটো হৈছে, অসমৰ কৃষিভিত্তিক উদ্যোগসমূহৰ চমু বৰ্ণনা দিয়া। এই কুৱেশ্যনটো SSLC 2019 আৰু 17ত আহিছিলে, গতিকে এইটো ভালদৰে চাবা। নেক্সট কুৱেশ্যনটো হৈছে, পৃথিৱীৰ পৰিৱেশৰ প্ৰধান মণ্ডল 4টাৰ মাজৰ সম্বন্ধৰ বিষয়ে চমুকৈ আলোচনা কৰা। নেক্সট কুৱেশ্যনটো হৈছে, সম্পদ সংৰক্ষণৰ লগত জড়িত সংস্থা আৰু সেইবোৰৰ ভূমিকা চমুকৈ লিখা। নেক্সটটো হৈছে, অসমৰ উদ্যোগিক বিকাশ এতিয়াও কিয় মন্থৰ হৈ আছে তাৰ 4টা কাৰণ লিখা। এনেকুৱা ধৰণৰ কুৱেশ্যনত তোমালোকে পইণ্ট ৱাইজত লিখিবা। নেক্সট কুৱেশ্যনটো হৈছে, অসমৰ পৰ্যটন উদ্যোগৰ যিকোনো 4টা সমস্যা উল্লেখ কৰা। নেক্সট কুৱেশ্যনটো হৈছে, অসমলৈ প্ৰাচীন কালৰ পৰা বৰ্তমান সময়লৈকে হোৱা জনপ্ৰব্ৰজনৰ সুতবোৰ একাদিক্ৰমে উল্লেখ কৰা। নেক্সট কুৱেশ্যনটো হৈছে, অসমৰ জনসংখ্যা বিতৰণৰ তাৰতম্যৰ কাৰণবোৰ উপযুক্ত উদাহৰণসহ চমুকৈ আলোচনা কৰা। নেক্সটটো হৈছে, অসমৰ এখন নক্সা মানচিত্ৰ আঁকা আৰু তলত দিয়াসমূহ নাম সহকাৰে বহুওৱা। ইয়াত দিছে, এখন কয়লাক্ষেত্ৰ, এটা আন্তঃগাঁথনি উন্নয়ন কেন্দ্ৰ আৰু এখন চিকিৎসা মহাবিদ্যালয় ইনক্লুড কৰিবলৈ কৈছে। নেক্সট কুৱেশ্যনটো হৈছে, মৰুকৰণ কি? মৰুকৰণৰ 2টা কাৰণ লিখা।
এই কুৱেশ্যনটো ইম্পৰ্টেণ্ট হয়, তোমালোকে ভালদৰে চাবা। নেক্সট কুৱেশ্যনটো হৈছে পাৰিৱেশিক সমস্যা কি? পাৰিৱেশিক সমস্যাৰ ভৌগোলিক ভাগবোৰ ব্যাখ্যা কৰা। নেক্সট কুৱেশ্যনটো হৈছে অৰ্থনৈতিক ভূগোল কাক বোলে? অৰ্থনৈতিক ভূগোলৰ তিনিটা প্ৰধান শাখাৰ নাম উল্লেখ কৰা। নেক্সটটো হৈছে অসমৰ প্ৰধান খনিজ সম্পদবোৰৰ নাম লিখা আৰু অসমৰ তৈল ক্ষেত্ৰবোৰৰ বিষয়ে চমুকৈ ব্যাখ্যা কৰা। নেক্সট কুৱেশ্যনটো হৈছে এছিয়া মহাদেশৰ জলবায়ু ভিন্ন হোৱাৰ কাৰণবোৰ আলোচনা কৰা। এই কুৱেশ্যনটো 2017 আৰু 16ৰ SSLC এক্সামত আহিছিলে। নেক্সট কুৱেশ্যনটো হৈছে ইউৰোপ মহাদেশৰ 5খন দেশ আৰু ৰাজধানীসহ নাম লিখা। নেক্সট কুৱেশ্যনটো হৈছে অসমৰ এখন নক্সা মানচিত্ৰ আঁকা আৰু তলত দিয়াসমূহ যথাস্থানত বহুৱা। ইয়াত দিছে এখন ৰাষ্ট্ৰীয় উদ্যান, মোনাবাৰী চাহ বাগিচা, গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ। নেক্সট কুৱেশ্যনটো হৈছে অসমৰ পাহাৰীয়া অঞ্চলৰ কৃষি কাৰ্য সম্পৰ্কে আলোচনা কৰা। নেক্সট কুৱেশ্যনটো হৈছে অসমৰ এখন মানচিত্ৰ অংকন কৰি তলত দিয়াসমূহ যথাস্থানত বহুওৱা। এই কুৱেশ্যনটো 2016ত আহিছিলে। অসমৰ প্ৰথম তেল শোধনাগাৰ আৰু ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰৰ এখন ৰাষ্ট্ৰীয় উদ্যান পঢ়াবলৈ আহিছিলে। ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো আছিল ইমানেই। শেষত কওঁ যে সমাজ বিজ্ঞানৰ ক্ষেত্ৰত ছিলেবাছৰ প্ৰতিটো খণ্ডৰ প্ৰত্যেকটো অধ্যায়ৰ অনুশীলনীৰ প্ৰশ্নসমূহ অতি দৰকাৰী, সেইবাবে তোমালোকে ভালদৰে চাবা। আৰু এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবা। ধন্যবাদ।